Hello friends. We are all those Pagol Aami Bondhu. Ami hokolue log lagi ekotar majare eti horu chesta cholaisu eta YouTube channel khulisu. Aha koru apunaloke amar ei dutiyo video to phal pale. প্রথম ভিডিওত মই বাৰ উপস্থিত নাছিলু হলেও বহুত সমাজৰ কাৰণে ভাল ভিডিও এটা বনাইছো আশা কৰো আপোনালোকে হে ভিডিওটো চাব লগতে এ আমাৰ ডাইৰেক্টৰ আৰু নাম আছে নিতুমনি দেৱনাথ এটা ইউটিউব চেনেল আছে নাম কি আছিল এনডিএন পেইণ্টিং আপোনালোকে সকলোৱে হে চেনেলটো খুলি চাব তাত বহুত বহুত ভাল ভিডিও আছে পেইণ্টিংৰ ভিডিও আছে হেতু লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব লগতে সাবস্ক্রাইব কৰিব আমাৰ এই চেনেলটোৰ ভিডিও আপোনালোকে চাব আৰু ভিডিও আহি আছে আশা কৰো ভাল পাব ভিডিওবোৰ আমাৰ চেনেলটো সকলোৱে যাতে আকোৱালি লয় আমাৰ এটো কাৰণ নিৰ্দিষ্ট চেনেল নহয় আমি সকলোৱে লগ লাগি এটি হৰ চেষ্টা কৰিছো আশা কৰো আপোনালোকে ভাল পালে আজিলৈ ইমানে এৰিছো Bye. Bye.